ইতিমধ্যে আমি গম পালোঁ ভাৰতীয় জনতা পাৰ্টি এটা ডিচিপ্লিন পাৰ্টি, ইয়াত কোনো দুৰ্নীতিক প্ৰশ্ৰয় দিয়া নহ'ব। যদি কোনোবা সঁচাই দুৰ্নীতিৰ লগত নিমজ্জিত হৈ থাকে লগলগ একশ্যন লওঁ, আৰু সেই নিমিত্তে ইতিমধ্যে তেওঁক আমি দলৰ পৰা বৰ্খাস্ত কৰিছোঁ। দাদা, সোণাৰীত যুৱ নেতা এগৰাকীৰ মৃত্যু সাঙুৰ খাইছে ন বিজেপি ৰঞ্জিত বৰগোহাঁই। ইতিমধ্যে ৰঞ্জিত বৰগোহাঁইকো পাৰ্টিৰ পৰা এক্সপেল কৰা হৈছে। হয়, আজি আমাৰ যোৱা কালি 23 তাৰিখ আছিলে, আমি আৰম্ভ কৰিছিলোঁ 3 তাৰিখে, মাজতে 2টা দিন অকণ গেপ আছিলে। আপোনালোকে যে বিশ্বকৰ্মা জয়ন্তী 17 তাৰিখ আৰু তাৰ আগতে এদিন ADR এক্সাম আছিল, নেটৰ প্ৰব্লেম আছিল সেইদিনাখন, মোটামুটি আমি 20 দিনত 45 লাখতকৈ অধিক ডিজিটেল ব্যৱস্থাত অনলাইন যোগে 8800002024 নম্বৰত মিছ কল দি ফৰ্মেট ভৰাই OTP চাই 40,28,000 সন্মানীয় কাৰ্যকৰ্তাক শুভাকাংক্ষীক ভাৰতীয় জনতা পাৰ্টিৰ সদস্যতাটো দিবলৈ সক্ষম হৈছোঁ। তাৰ বাবে আমি অসমৰ আটাইবিলাক সন্মানীয় কাৰ্যকৰ্তা, বন্ধু বাইদেউ, মাননীয় মুখ্যমন্ত্ৰী, মন্ত্ৰী পৰিষদৰ সন্মানীয় সদস্যসকল, সাংসদ, বিধায়ক, লগতে লোকেল বডিৰ যিবিলাক প্ৰতিনিধি আছে, নিৰ্বাচিত প্ৰতিনিধি, সকলোকে আমি ধন্যবাদ জনাইছোঁ। সকলোৰ প্ৰচেষ্টাত সকলোকে সমাহিত কৰি দলটো সৰ্বগ্ৰাসী, সৰ্বব্যাপী, সৰ্বস্পৰ্শী কৰিবলৈ সক্ষম হৈছে। এইটো আমাৰ জয়নাথ শৰ্মাৰ, শুনক, আমি কাৰো কথা টিপনি দিব নাযাওঁ। কংগ্ৰেছে কি কৰিছিলে আমিও জানো। এটা কথা, ভাৰতীয় জনতা পাৰ্টিৰ সদস্যয়ো অৰুণোদয় আঁচনি পাব লাগিব, এইটো কোনো মহাভাৰত অশুদ্ধ হোৱা বুলি মই নাভাবোঁ। মই ইমানে ক'লোঁ, মই থাকিম, কাৰণ মোৰ BJP কাৰ্যকৰ্তা পাবলৈ চৰকাৰেতো সকলোকে দিব, মুখ্যমন্ত্ৰী ডাঙৰীয়া সকলোকে দিব, কিন্তু মই পাৰ্টি সভাপতি, এজ এ অৰ্গেনাইজেশ্যন মুৰব্বী, মোৰ দায়িত্ব আছে মোৰ দলৰ সন্মানীয় সদস্য যিসকল আওতাত পৰে তেওঁলোকে অৰুণোদয় আঁচনি পোৱাটো বাঞ্ছনীয়। কংগ্ৰেছে FIR দি কাগজ নোহোৱা কৰি দিছে, FIR দিয়ে কিবা দিয়ে দি থাকক। কংগ্ৰেছ হ'ল ৰাকেশ পালৰ সৃষ্টিকাৰী, দুৰ্নীতি ভ্ৰষ্টাচাৰৰ সৃষ্টিকাৰী। এটা কিনিলে, শুনক, এটা কিনিলে দুটা ফ্ৰী আছিল, মুন্না ভাই ACS, মুন্না ভাই APS কোনে বনাইছিল? কংগ্ৰেছে বনাইছিল। কাঠৰ দালঙৰ, ভঙা কাঠৰ দালঙৰ মালিক কোন আছিল? কংগ্ৰেছ আছিল। ৰাস্তা ঘাট কেঁচা হৈ থকা, বেয়া হৈ থকাৰ মালিক কোন আছিল? কংগ্ৰেছ আছিল। অৰুণোদয় আঁচনি কোনে দিলে? BJP দিলে, 26 লাখক দিছে, আৰু দিম আমি 40 লাখলৈ লৈ যাম, তো আমি ক্ষমা কৰি যাম। চাওক, এয়া কংগ্ৰেছে বন্ধ কৰ, ক'ত সাহস আছে? কোন কোন হয় বৰা তেওঁ? কোন ভূপেন বৰা? তেওঁ অৰুণোদয় আঁচনি বন্ধ কৰা, 40 বছৰলৈকে কংগ্ৰেছ চৰকাৰ অসমত আহিব নোৱাৰে, আপোনালোকে লিখি থওক, মই আজি ক'লো। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। Google Play Store তো পাব এই News18 এপ।